নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আজি কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ গোটেইকেইটাক খবৰ একেলগে জনাম আপোনালোকে ভিডিঅ'টো মনোযোগ চাই থাকক আপোনালোকৰ অনুদোদয় আঁচনি নতুনকৈ যদি এপ্লাই কৰিব মন নাছিলে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো মনোযোগী শেষলৈ চাওক অসম চৰকাৰৰ ফালৰ পৰা নিৰ্বাচনৰ ৰিজাল্ট ঘোষণা কৰাৰ পাছতেই এতিয়া ঘোষণা কৰিছে যে আপোনালোকৰ নতুনকৈ অনুদয় হিতাধিকাৰীৰ সৃষ্টি কৰা হ'ব নতুনকৈ আপোনালোকৰ অনুোদয় এপ্লাই আৰম্ভ হ'ব কেতিয়াৰ পৰা আৰম্ভ হ'ব কেনেধৰণে কৰিব লাগিব সেইখিনি কথা আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমতে আমি জনাই দিম আপোনালোকে ভিডিঅ'ৰ মনোযোগ সেইসকলে চাই থাকিব আৰু লগতে যাৰ যাৰ এতিয়ালৈকে ৰেচন কাৰ্ড নাইকিয়া তেওঁলোকে এতিয়া ৰেচন কাৰ্ড পাব পোন্ধৰ লাখ নতুন হিতাধিকাৰীৰ সৃষ্টি কৰিব ৰেচন কাৰ্ডৰ নতুন পোন্ধৰ লাখ ৰেচন কাৰ্ড প্ৰদান কৰিব প্ৰত্যেক ঘৰকে আপোনালোকে এই ভিডিঅ'টো চালে গম পাব আপোনালোকে লাভ কৰিব নে নকৰে কৰিব বাবে কি কৰিব লাগিব কেতিয়াৰ পৰা আৰম্ভ হ'ব এপ্লাই গোটেইখিনি কথা আপোনালোকক ডিটেইলছত এই ভিডিঅ'টোৰ মাধ্যমেদি আমি জনাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো মনোযোগী সেইসকলে চাই থাকিব সকলো ঘৰত ছাত্ৰী আছে যিসকলে যিসকল ছাত্ৰীয়ে পঢ়ি আছে তেওঁলোকৰ বাবে খুবেই এটা ভাল খবৰ আহিব পৰিছে যিসকল ছাত্ৰী এইবাৰ মেট্ৰিক পাছ কৰিছে তেওঁলোকক দহ হাজাৰ আৰু যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকক চাৰে বাৰ হাজাৰ টকাকৈ প্ৰদান কৰিব ইয়াক কেতিয়াকৈ প্ৰদান কৰিব আপোনালোকক এই ভিডিঅ'ৰ মাধ্যমেদি জনাই দিম আৰু কিবা কৰিব লাগিব নেকি তেওঁলোকে গোটেইখিনি তথ্য এই ভিডিঅ'টোৰ মাধ্যমেদি আমি জনাই দিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো মনোযোগে সেইসকলে চাই থাকিব লাগিব আৰু লগতে যিসকল যুৱক যুৱতীয়ে আত্মনিৰ্ভৰশীল আঁচনিখন এপ্লাই কৰিছিল তেওঁলোককো এক লাখ টকা প্ৰদান কৰিব তেওঁলোকক এখন ডাঙৰ মিটিং পাতি এক লাখ টকা প্ৰদান কৰিব কেতিয়াকৈ সেই মিটিংখন পাতিব কেতিয়াকৈ প্ৰদান কৰিব গোটেইখিনি কথা আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেদি আমি ডিটেইলছত জনাম কেইবাটাও খবৰ আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমেদি জানিব পাৰিব যিহেতু আপোনালোকে ভিডিঅ'টো মনোযোগী শেষলৈ চাই থাকিব গোটেইখিনি কথা ধুনীয়াকৈ আমি এটা এটাকৈ জনাই যাম ঠিক আছে মই আপোনালোকক গোটেইখিনি কথা জনাই যাওঁ তাৰ আগতে আপোনালোকে যদি ভিডিঅ'টো ইমানখিনিলৈকে চাই ভাল পাইছে যদি আপোনালোকে আমাৰ চেনেলটো প্ৰথম আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে আমাৰ ভিডিঅ'সমূহ লাইক কৰিব আৰু লগতে আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান সকলোলৈকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানিবও পাৰে যিহেতু এটা ভিডিঅ'তে কেইবাটাও নিউজ সোমাই আছোঁ জানিবলগীয়া কথা সোমাই আছে আপোনালোকে ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব মই আপোনালোকক এটালৈকে গোটেইখিনি কথা দেখাই দিছোঁ মুখ্যমন্ত্ৰী মহোদয়ে কি কৈছে গোটেইখিনি কথা আপোনালোকক জনাই দিছোঁ ভালদৰে আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই ল'ব মুখ্যমন্ত্ৰী মহোদয়ে কালি সংবাদমেলৰ জৰিয়তে গুৰুত্বপূৰ্ণ কথাখিনি ঘোষণা কৰিছে কালি কেবিনেট বৈঠক গঢ়িছিল আৰু কেবিনেট বৈঠকতে এই গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ গ্ৰহণ কৰা হৈছে কি কি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই প্ৰথম খবৰটো হৈছে প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে আগন্তুক দুমাহৰ ভিতৰত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত উত্তীৰ্ণ ছাত্ৰীসকলে পাব দহ হেজাৰ আৰু বাৰ হেজাৰ পাঁচশ টকা ঠিক আছে আপোনালোকে যিখিনিয়ে এইবাৰ মেট্ৰিক পৰীক্ষা পাছ কৰিছে তেওঁলোকক দহ হেজাৰ টকা প্ৰদান কৰিব ছাত্ৰীসকলকহে আৰু যিখিনিয়ে এইবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকক বাৰ হেজাৰ পাঁচশ টকাকৈ প্ৰদান কৰিব যিসকলে এইবাৰ মেট্ৰিক পাছ কৰি পেলাই হায়াৰ ছেকেণ্ডেৰীত এডমিশ্যন লৈছে সেইসকল ছাত্ৰীক দহ হেজাৰ টকা প্ৰদান কৰিব আৰু যিসকলে এইবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰি বিভিন্ন শিক্ষানুষ্ঠানত তেওঁলোকে এডমিশ্যন লৈছে তেওঁলোকক বাৰ হেজাৰ পাঁচশ টকাকৈ প্ৰদান কৰিব যদি এডমিশ্যন লোৱা নাইকিয়া তেতিয়াহ'লে কিন্তুত আপোনালোকে এই টকাখিনি লাভ কৰিবলৈ সক্ষম নহ'ব কোনোবা এখন কলেজত যিকোনো বিভাগত আপোনালোকে এডমিশ্যন ল'ব লাগিব ইতিমধ্যে ৰাজ্য চৰকাৰে কেবিনেটত এই আঁচনিৰ অনুমোদন জনোৱা হৈছে কালি কেবিনেট বৈঠক আছিল আৰু কেবিনেট বৈঠকতে এই আঁচনি অনুমোদন জনোৱা হৈছে তাৰপিছত দ্বিতীয়তে আহিছে আপোনালোকে চাই থাকক মই গোটেইখিনি কথা এটালৈকে জনাই থাকিম দ্বিতীয়তে হৈছে আত্মনিৰ্ভৰ অসম আঁচনিৰ অধীনত ছেপ্তেম্বৰ মাহৰ ভিতৰত ৰাজ্যৰ ত্ৰিছ হাজাৰ যুৱকক প্ৰদান কৰা হ'ব এক লাখ টকাকৈ খানাপাৰাত এক বিশেষ অনুষ্ঠান প্ৰদান কৰা হ'ব এই ধনৰাশি থিকে অনুষ্ঠানৰ জৰিয়তে প্ৰদান কৰা হ'ব এই ধনৰাশি খানাপাৰত এখন বিশাল অনুষ্ঠান পাতিব এখন মিটিং পাতিব সেই মিটিঙতে ত্ৰিছ হাজাৰ যুৱক যুৱতীক এক লাখ টকা এখন এখন চেক প্ৰদান কৰা হ'ব বুলি মুখ্যমন্ত্ৰী মহোদয়ে কালি উল্লেখ কৰিছে যি আত্মনিৰ্ভৰশীল অসম আঁচনিখন আছিল আপোনালোকে গম পাইছিল সেইখন এপ্লাই প্ৰচেছ ইতিমধ্যে আৰম্ভ হৈ পেলাই ইতিমধ্যে শেষো হৈ গ'ল আপোনালোকে যিসকলে কৰিলে তাৰ ভিতৰত ত্ৰিছ হাজাৰ যুৱক যুৱতীক চিলেক্ট কৰা হ'ল আৰু ত্ৰিছ হাজাৰ যুৱক যুৱতীক এক লাখ টকাকৈ ধনৰাশি ছেপ্তেম্বৰ মাহত প্ৰদান কৰিব ঠিক আছে আপোনালোকে খানাপাৰলৈকে যাব লাগিব চেকখন ল'বৰ বাবে আৰু তৃতীয়তে আহি গ'ল লাচিত বৰফুকনৰ ওপৰত নিৰ্মাণ কৰা হ'ব ধাৰাবাহিক লাচিত বৰফুকনৰ ওপৰত এখন ধাৰাবাহিক নিৰ্মাণ কৰা হ'ব প্ৰসাৰ ভাৰতী আৰু ৰাজ্য চৰকাৰৰ সহযোগত নিৰ্মাণ কৰিবলগীয়া এই ধাৰাবাহিকখনৰ বাবে এশ কোটি টকা ধাৰ্য কৰা হৈছে এশ কোটি চৰি দহ কোটি টকা ধাৰ্য কৰা হৈছে সেই ধাৰাবাহিক যি লাচিত বৰফুকন আছে সেই লাচিত বৰফুকন এখন ধাৰাবাহিক নিৰ্মাণ কৰিব আৰু ধাৰাবাহিকখনৰ বাবে দহ কোটি টকা ধাৰ্য কৰা হৈছে আপোনালোকে ইয়াতে চাওক বাৱন্নটা খণ্ডত দেশৰ সকলো ভাষাৰ দূৰদৰ্শনত প্ৰচাৰ কৰা হ'ব এই ধাৰাবাহিক খন এই ধাৰাবাহিক খন বাৱন্নটা খণ্ডত দেশৰ সকলো ভাষাতে প্ৰদৰ্শন কৰা হ'ব প্ৰথমতে কেইবাটাও ঘোষণা কৰিছে আমাৰ যিকেইটা ইম্পৰ্টেণ্ট লাগে আমাক যিকেইটা দৰকাৰ সেইকেইটা ঘোষণাহে আপোনালোকক মই জনাব বিচাৰিছোঁ বাকী যিসমূহ তেওঁলোকে দলীয় পক্ষভাগে দলীয়ভাৱে তেওঁলোকে ঘোষণা কৰিছে সেইসমূহ কথা আমাক যিহেতু নালাগে সেইসমূহ আমি আমি আঁতৰাই থৈছোঁ আমি এতিয়া পাঁচ নম্বৰত আহিছোঁ আগন্তুক পাঁচ নম্বৰটোলৈ আগন্তুক নৱেম্বৰ মাহত ৰাজ্যত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন নতুনকৈ পঞ্চায়ত নিৰ্ধাৰণ কাম কাজ ত্ৰিছ আগষ্টত সম্পূৰ্ণ হ'ব বুলি সংবাদমেলত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ঠিক আছে আপোনালোকক এতিয়া ছয় নম্বৰটো মই জৰিয়তে যাব বিচাৰিছোঁ সেইখিনি কথা আমাৰ পাঁচ নম্বৰটো ইমান আমাৰ বাবে ইম্পৰ্টেণ্ট নহয় যদিও আমি এতিয়া ছয় নম্বৰটো ক'ব বিচাৰিছোঁ ছয় নম্বৰটো হৈছে অসমৰ পোন্ধৰ লাখ ব্যক্তিয়ে নতুনকৈ লাভ কৰিব ৰেচন কাৰ্ড সেইটো আমাৰ বাবে খুব ইম্পৰ্টেণ্ট আপোনালোকে মন দি শুনি ল'ব ঠিক আছে অসমৰ পোন্ধৰ লাখ ব্যক্তিয়ে নতুনকৈ লাভ কৰিব ৰেচন কাৰ্ড ইয়াৰ বাবে ৰাজ্য চৰকাৰে কেবিনেটত অনুমোদন জনোৱা কথা জনাই হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে কালি যিখন কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল সেই কেবিনেট বৈঠকখনত অনুমোদন জনোৱা হৈছে যে অসমৰ পোন্ধৰ লাখ ব্যক্তিক আকৌ নতুনকৈ ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব আৰু ৰেচন কাৰ্ডৰ যিখিনি আবেদন প্ৰক্ৰিয়া আছে সেই আবেদন প্ৰক্ৰিয়াখিনিও কাম ইতিমধ্যে আৰম্ভ হ'ব কম দিনৰ ভিতৰতে আৰম্ভ হ'ব আৰু দুই এক মাহৰ ভিতৰতে এইখিনি কাম আৰম্ভ হ'ব আপোনালোকক যেতিয়া আৰম্ভ হ'ব অনলাইন যেতিয়া প্ৰচেছ আৰম্ভ হ'ব অফলাইন যোগে যি প্ৰচেছ আৰম্ভ হ'ব তেতিয়া আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে জনাই দিম আপোনালোকে ভিডিঅ'টো আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগৰ পেজকৈ অল কৰি ৰাখিব তেতিয়া গোটেইখিনি কথা আপোনালোকে সদায় গম পাই থাকিব তাৰপিছত আহিছোঁ সাত নম্বৰটোলৈ আমাৰ আমাৰ অতিকৈ গুৰুত্বপূৰ্ণ অতিকে মহিলাসকল আগ্ৰহী এই আঁচনিখনৰ বাবে এই আঁচনিখন হৈছে অৰুণোদয় আঁচনি অৰুণোদয় আঁচনি অধিক প্ৰসাৰৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব কিছু বিশেষ পদক্ষেপ ৰাজ্য চৰকাৰে ঔণোদয় আঁচনিখন প্ৰসাৰৰ বাবে কিছু পদক্ষেপ গ্ৰহণ কৰিব ইয়াৰ বাবে দুগৰাকী কেবিনেট মন্ত্ৰীক প্ৰদান কৰা হৈছে দায়িত্ব আপোনালোকে গম পালে ঊণোদয় আঁচনিখন প্ৰসাৰৰ বাবে অৰুণোদয় আঁচনিখন প্ৰসাৰৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ কৰিব অসম চৰকাৰে ইয়াৰ বাবে দুগৰাকী কেবিনেট মন্ত্ৰীক প্ৰদান কৰা হৈছে দায়িত্ব কালি কেবিনেট বৈঠকৰ জৰিয়তে আপোনালোকক এইখিনি কথা তেওঁলোকে উল্লেখ কৰিছে মুখ্যমন্ত্ৰী মহোদয়ে সংবাদমেল পাতি পেলাই উল্লেখ কৰিছে আৰু কেবিনেটত লোৱা সিদ্ধান্তসমূহ কথাই ইয়াত উল্লেখ কৰা হৈছে আপোনালোকে গম পালে অনুৰাচনীখন প্ৰসাৰৰ বাবে ৰাজ্য চৰকাৰে বহুত পদক্ষেপ গ্ৰহণ কৰিব কেনেকুৱা ধৰণৰ পদক্ষেপসমূহ হ'ব যেনেধৰণে আপোনালোকে নতুনকৈ যি ছাখ হিতাধিকাৰী সৃষ্টি কৰা হৈছিল সেইটো মুকলি কৰি দিব কম দিনৰ ভিতৰতে আৰু যেতিয়া মুকলি কৰিব যেতিয়া আপোনালোকৰ এপ্লাই প্ৰচেছ আৰম্ভ হ'ব অনুৰাধ আঁচনি সদায় অফলাইনযোগে এপ্লাই প্ৰচেছ হয় এইবাৰ থ্ৰী পইণ্ট জিৰ' আহিব আপোনালোকক তেতিয়া মই ধুনীয়াকৈ আপোনালোকক গোটেই প্ৰচেছখিনি দেখাই দিবলৈ চেষ্টা কৰিম কৈ দিবলৈ চেষ্টা কৰিম আমাৰ চেনেলটোৰ জৰিয়তে গোটেইখিনি ভিডিঅ' আপোনালোকে সদায় পাই থাকিব ঠিক আছে আপোনালোকে মই যেতিয়া এপ্লাই প্ৰচেছ আৰম্ভ হ'ব তেতিয়া নিশ্চয় ভিডিঅ' আপোনালোকক দি দিম আৰু লগতে আপোনালোকৰ অনুৰাখনৰ টকা বৃদ্ধি কৰাৰ কথা ইয়াত যিটো কোৱা হৈছে যে কেইবাটাও পদক্ষেপ গ্ৰহণ কৰিব আপোনালোকৰ নিশ্চয় আপোনালোকৰ অনুৰাধ আঁচনিৰ টকা যি বাৰশ পঞ্চাছ টকা হৈছে সেয়া আপোনালোকক গৈ পেলাই ষোল্লশ টকা বা পোন্ধৰশ টকালৈকে হৈ যাবলৈ আছে ঠিক আছে আপোনালোকৰ যিহেতু কেইবাটাও গুৰুত্বপূৰ্ণ ইয়াত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে অনুদান আঁচনিখনৰ ওপৰত কেইবাগৰাকী মন্ত্ৰীক অৰ্থাৎ দুগৰাকীকে মন্ত্ৰীক দায়িত্ব প্ৰদান কৰা হৈছে এই বিশেষ প্ৰসাৰৰ বাবে প্ৰসাৰ চলাব তেওঁলোকে বিভিন্ন ৰাজ্যৰ বিভিন্ন জিলাসমূহত তেওঁলোকে এই আঁচনিখনৰ প্ৰসাৰ চলাব যোনে যোনে পোৱা নাই ইয়াত তেওঁলোকক এই আঁচনিখনৰ লগত অন্তৰ্ভুক্ত কৰা হ'ব আৰু তেওঁলোকক অন্তৰ্ভুক্ত কৰি এই আঁচনিখনৰ টকা বৃদ্ধি কৰা হ'ব আপোনালোকক মই এই গুৰুত্বপূৰ্ণ খবৰকেইটা জনাই দিলোঁ আপোনালোকে নিশ্চয় সকলোখিনি ধৰিব পাৰিছে আপোনালোকৰ ইয়াত কেইবাটাও ঘোষণা কৰিছে মুখ্যমন্ত্ৰী মহোদয়ে তেওঁলোকৰ দলীয় পক্ষবিলাক কিছুমান ঘোষণা কৰিছে সেইখিনি কথা আমাক নেলাগে যিহেতু আমি যিকেইটা মেইন মেইন পইণ্ট আপোনালোকৰ যিকেইটা দৰকাৰ আপোনালোকক মই এই ভিডিঅ'টো মাধ্যমেদি জনাই দিলোঁ আপোনালোকে নিশ্চয় সকলোৱে গম পালে এতিয়া মই যিকেইটা কথা উল্লেখ কৰিছোঁ গোটেইকেইটা কটাকে ধুনীয়াকৈ ক'বলৈ চেষ্টা কৰিলোঁ মুখ্যমন্ত্ৰী মহোদয়ে উল্লেখ কৰা কথাখিনি আপোনালোকক মোৰ ওচৰত লৈ আহিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু যদি আমাৰ চেনেলটো প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত টকা বেলাইকণটো প্ৰেছ কৰি অল কৰি ল'বলৈ নাপাহৰিব থেংক ইউ